আৰু ছাব্বিছ মাৰ্চত মনোনয়ন পত্ৰ দাখিল কৰিব লখিমপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই এই কথা জনালে ৰাজ্যসভাৰ সাংসদ তথা বিজেপি নেতা পবিত্ৰ মাখেৰিতাই কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী ঘোষণা কৰিব পৰা নাই লখিমপুৰত আৰু কংগ্ৰেছৰ কোনো নেতাই লখিমপুৰত নিৰ্বাচন খেলিব বিচৰা নাই বুলি মন্তব্য কৰিলে পবিত্ৰ মাখেৰিতাই আটাইকেইটা সমষ্টিতে এতিয়া কংগ্ৰেছ প্ৰাৰ্থী পৰাজয়ৰ গৰাহত বুলি মন্তব্য পবিত্ৰ মাখেৰিতা দিয়া বুলি ইতিমধ্যেই ৰাইজে তাত কোৱাকৈ পৰহি লখিমপুৰ সমষ্টিৰ অন্তৰ্গত ধেমাজি চহৰত আমাৰ সন্মানীয় প্ৰাৰ্থী প্ৰদান বৰুৱা তথা মাননীয় মন্ত্ৰী স্থানীয় বিধায়ক শ্ৰীযুত ৰণোজ পেগু ডাঙৰীয়া আৰু মানৱ ডেকাৰ সৈতে আমাৰ কাৰ্যকৰ্তাসকলৰ সৈতে এক বৈঠকত মিলিত হৈছিলোঁ আমাৰ দলে তৃণমূল পৰ্যায়লৈকে ইতিমধ্যে সকলো কাম আগুৱাই লৈ গৈছে প্ৰধান বৰুৱাদেৱ ইতিমধ্যে জানেই আপোনালোক অতি শক্তিশালী এগৰাকী প্ৰাৰ্থী আৰু সেইকাৰণেই নিশ্চিত বিজয় বিজয় ৰোমান পাই কোনো এগৰাকী কংগ্ৰেছ কৰ্মীয়ে লখিমপুৰ লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিবলৈ ইচ্ছুক নহয় উপজাচি আমি জানিবলৈ পোৱা মতে উপজাচিত বহুকেইগৰাকীক প্ৰাৰ্থিত্বৰ বাবে আহ্বান জনোৱা হৈছে যদিও কোনো এগৰাকী কংগ্ৰেছ প্ৰাৰ্থীয়ে লখিমপুৰত এই পৰ্যন্ত উঠিবলৈ সাজু নহয় এতিয়া ছাব্বিছ তাৰিখে আমি খবৰ যি আহিছে ছাব্বিছ তাৰিখে পুৱা ভাগত সন্মানীয় প্ৰধান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব তাৰ বিপৰীতে কংগ্ৰেছ বা বিৰোধী দলে মনোনয়ন তেওঁলোকক উপজাচি দি থাকিব বিচাৰিছে যদি যদিও কোনো ল'ব বিচৰা নাই ইয়াৰ অৰ্থ এইটোৱেই তেওঁলোকে জানে যে আজি অসমৰ অন্যান্য প্ৰান্তৰ লগতে বৃহত্তৰ ঐতিহ্যমণ্ডিত লখিমপুৰ লোকসভা সমষ্টিৰ ৰাইজ প্ৰতিটো জাতি জনগোষ্ঠী প্ৰতিটো ধৰ্মাৱলী লোক প্ৰধান বৰুৱা তথা মোদীদেৱৰ সৈতে আছে বিজেপিৰ সৈতে আছে তেনেধৰণৰ আমি চিন তেনেধৰণৰ আমি লক্ষণ বাকী সমষ্টিবিলাকতো পাইছোঁ যোৰহাট কাজিরা শোণিতপুর ডিব্রুগড় লক্ষিমপুর প্রত্যেকটা সমষ্টিতে ভারতীয় জনতা পার্টির প্রতি রাইজে যি শুভাশিষ দিছে আমি যথেষ্ট আনন্দিত হয়েছ আর আমি নিশ্চিত হয়েছো যে গোটেকিটা সমিত বিপুল ভোটত অবধারিতভাবে মোদীজির প্রার্থী